অসম পুলিশ 2020 চনৰ বাবে 204টা জুনিয়ৰ এছিষ্টেণ্ট আৰু ষ্টেনোগ্ৰাফাৰৰ পোষ্ট বৰ্তমান ৰিক্ৰুটমেণ্ট চলি আছে, যিটো আপুনি 4 মাৰ্চ 2020চনৰ পৰা 4 মে 2020চনলৈকে আপুনি এপ্লাই কৰিব পাৰিব। ইয়াৰ প্ৰথম পোষ্টটো হৈছে জুনিয়ৰ এছিষ্টেণ্ট, যিটো আসাম পুলিচৰ হেডকোৱাৰ্টাৰত 15টা টোটেল পোষ্ট আছে আৰু ইয়াৰ বাবে আপোনাৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন বা আপোনাৰ অৰ্হতা লাগিব। যিকোনো ষ্ট্ৰীম আৰ্টছ, চায়েন্স অথবা কমাৰ্চ আপুনি গ্ৰেজুৱেট হ'ব লাগিব আৰু কম্পিউটাৰত আপোনাৰ ডিপ্ল'মা থাকিব লাগিব। 2 নম্বৰ পোষ্ট হৈছে জুনিয়ৰ এছিষ্টেণ্ট, যিটো ডিষ্ট্ৰিক্ট পুলিচত, ইয়াৰ টোটেল পোষ্ট হৈছে 71টা পোষ্ট আছে আৰু ইয়াৰ বাবে আপোনাৰ অৰ্হতা বা এডুকেশ্যনেল কোৱালিফিকেশ্যন হ'ব লাগিব। আপুনি যিকোনো ষ্ট্ৰীমত আপোনাৰ গ্ৰেজুৱেট হ'ব লাগিব আৰু লগতে কম্পিউটাৰ থাকিব লাগিব। 3 নম্বৰ পোষ্টটো হৈছে আপোনাৰ ষ্টেনোগ্ৰাফাৰৰ গ্ৰেড 3, ইয়াৰ টোটেল পোষ্ট হৈছে 19টা। OBC-ৰ কাৰণে 5টা, SC-1, ST-S-3। ইয়াৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন আপুনি যিকোনো ষ্ট্ৰীমছ আৰ্টছ, চায়েন্স অথবা কমাৰ্চৰ পৰা গ্ৰেজুৱেট হ'ব লাগিব আৰু লগতে আপোনাৰ ট্ৰেড চাৰ্টিফিকেট হ'ব লাগিব ষ্টেনোগ্ৰাফাৰৰ। বয়স আপোনাৰ 18 বছৰৰ পৰা 38 বছৰ বয়সৰ হ'ব লাগিব 2020চনৰ 1 জানুৱাৰীলৈকে, অৰ্থাৎ 82চনৰ পৰা 2002চনলৈকে আপোনাৰ জন্ম হ'ব লাগিব আৰু কিছুমান স্পেচিয়েল গ্ৰুপৰ বাবে আপোনাৰ ৰিলেক্সেশ্যনো দিয়া আছে। চিলেকশ্যন কেনেকৈ হ'ব? চিলেকশ্যন আপোনাৰ ৰিটেন টেষ্ট হয়, ৰিটেন টেষ্ট হ'ব অকল ষ্টেনোগ্ৰাফাৰ গ্ৰেড 3ৰ কাৰণে। ইয়াৰ দ্বাৰা আপুনি কোনো ধৰণৰ চালান কাটিব নালাগে, অৰ্থাৎ এপ্লিকেশ্যন ফিজ তাত অইল ইণ্ডিয়া লিমিটেডত অৰ্থাৎ 300টা এপ্ৰেণ্টিছ পোষ্টৰ কাৰণে বৰ্তমান ৰিক্ৰুইটমেণ্ট প্ৰক্ৰিয়া চলি আছে। তেনেকুৱা বিভিন্ন ট্ৰেড বা ডিচিপ্লিনসমূহ হৈছে ফিটাৰ, মেচিনিষ্ট, ৱেল্ডাৰ, ইলেক্ট্ৰিচিয়ান, ৱায়াৰমেন, RNS, MMB, মেকানিক, ইলেক্ট্ৰনিক, প্লাম্বাৰ, কেবল জইনাৰ, কম্পিউটাৰ অপাৰেটৰ, প্ৰগ্ৰামিং এচিষ্টেণ্ট, ছেক্ৰেটৰিয়েল এচিষ্টেণ্ট, এইবোৰ পদৰ কাৰণে তাত ৰিক্ৰুইটমেণ্ট প্ৰক্ৰিয়া চলি আছে। ইয়াৰ বাবে কেনেকৈ এপ্লাই কৰিব? ইয়াৰ বাবে এপ্লাই কৰিবলৈ কেণ্ডিডেটজনে www.apprenticeship.gov.in-ত তেওঁলোকে ৰেজিষ্টাৰ কৰাই ল'ব লাগিব আৰু অইল ইণ্ডিয়াৰ তাত তেওঁলোকে এপ্লাই কৰিব লাগিব। ইয়াৰ কাৰণে তেওঁলোকে ফৰ্মেটটো লৈ পেলাই তাত ফিল কৰিব লাগে নিজৰ ডিটেইলছ আৰু ITI চাৰ্টিফিকেট মাৰ্কশ্বীটৰ লগত। তলত দিয়া ইমেইলত তেওঁলোকে এপ্লাই কৰিব পাৰিব 24 মাৰ্চ 2020চনৰ 3:30 বজাৰ আগত। অসম পুলিচত বৰ্তমান 34টা পোষ্ট চিভিল ডিফেন্স আৰু হোম গাৰ্ডৰ তাত নিযুক্তি প্ৰক্ৰিয়া চলি আছে, যিটো আপুনি 20 মাৰ্চ 2020চনৰ পৰা 8 এপ্ৰিল 2020চনলৈকে এপ্লাই কৰিব পাৰিব। ইয়াৰ প্ৰথম পোষ্টটো হৈছে এছিষ্টেণ্ট ডেপুটি কণ্ট্ৰলাৰ চিভিল ডিফেন্সত, ইয়াৰ টোটেল পোষ্ট হৈছে 6টা। আপুনি এডুকেশ্যনেল কোৱালিফিকেশ্যন বা অৰ্হতা কি হ'ব লাগিব? ইয়াৰ কাৰণে আপুনি যিকোনো ষ্ট্ৰীম আৰ্টছ, চায়েন্স অথবা কমাৰ্চ, গভৰ্ণমেণ্ট ৰেকগনাইজ ইউনিভাৰ্চিটিৰ পৰা আপুনি বেচেলৰ ডিগ্ৰী হ'লে হ'ব আপোনাৰ, আৰু বেলেগ কোৱালিফিকেশ্যন হ'ব লাগিব যে আপুনি ইনষ্ট্ৰাক্টৰ পাছ চাৰ্টিফিকেট থাকিব লাগিব ফ্ৰম নেশ্যনেল চিভিল ডিফেন্স কলেজ আৰু পাছ চাৰ্টিফিকেট অফ এলিমেণ্টেৰী ফায়াৰ চাৰ্ভিচ ট্ৰেইনিং অথবা তেনেকুৱা এডভান্স চিভিল ডিফেন্স কোৰ্চ আপোনাৰ থাকিব লাগিব। ইয়াৰ বাবে আপোনাৰ বয়স কিমান হ'ব লাগিব? 2020চনৰ 1 জানুৱাৰীলৈকে আপোনাৰ বয়স 18 পৰা 38 বছৰৰ ভিতৰত হ'ব লাগিব, অৰ্থাৎ 2002চনৰ ওপৰত হ'ব নালাগিব আৰু 1982চনৰ ভিতৰত হ'ব লাগিব। 2002চনৰ পৰা 1982চনৰ ভিতৰত হ'ব লাগিব। যদি আপুনি স্পেচিয়েল কেটেগৰী হয় তেতিয়া 5 বছৰ অথবা 3 বছৰ আপোনাৰ ৰিলেক্সেশ্যন থাকিব। ইয়াৰ চিলেকশ্যন প্ৰক্ৰিয়া কেনেকৈ হ'ব? ইয়াৰ চিলেকশ্যন প্ৰক্ৰিয়া হ'ব ৰিটেন টেষ্ট আৰু প্ৰেক্টিকেল টেষ্টৰ দ্বাৰা ইয়াৰ চিলেকশ্যন প্ৰক্ৰিয়া হ'ব। তাৰপাছত ইয়াৰ বাবে এপ্লিকেশ্যন ফিজ আপুনি কোনো ধৰণৰ চালান কাটিব নালাগে, ইয়াত কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ নাই। ইয়াৰ এপ্লাই কৰিবলৈ আপুনি SLPRB-ৰ ৱেবছাইট www.slprbassam.in-ত লাষ্ট ডেট বা ডেট শেষ হোৱাৰ আগতে আপুনি
এপ্লাই করে লব লাগিব বৰপেটা ডিসি অফিস বা ডেপুটি কমিশনার অফিসত বর্তমান নিযুক্তি প্রক্রিয়া চলে আছে ইয়াৰ পোস্টৰ নাম হৈছে জুনিয়ৰ এছিষ্টেণ্টৰ 27টা পোষ্টৰ বাবে নিযুক্তি প্ৰক্ৰিয়া চলি আছে আপুনি 20 মাৰ্চ 2020 চনৰ 11 বজাৰ পৰা 3 এপ্ৰিল 2020 চনৰ 5 বজালৈকে এপ্লাই কৰিব পাৰিব পোষ্টৰ নাম হৈছে জুনিয়ৰ এছিষ্টেণ্ট টোটেল নাম্বাৰ অফ দি পোষ্ট 27টা ইয়াৰ আনৰিজাৰ্ভ 9টা OBC MOBC 9টা STP 3টা SC 3টা ST Hills 2টাৰ EWSৰ বাবে এটা সিট সংৰক্ষণ আছে ইয়াৰ বাবে আপোনাৰ এডুকেশনাল কোৱালিফিকেশ্যন হ'ব লাগিব প্ৰথম হৈছে আপুনি যি কোনো ষ্ট্ৰীম যেনে আৰ্টছ ছায়েন্স অথবা কমাৰ্চ গভৰ্ণমেণ্ট ৰেকগনাইজ ইউনিভাৰ্চিটিৰ পৰা আপুনি বেচেলৰ ডিগ্ৰী থাকিব লাগিব আৰু দ্বিতীয়তে আপোনাৰ এম এছ উইণ্ড' লিনাক্স মেক এক্সেল পাৱাৰ পইণ্ট DTP ইণ্টাৰনেট প্ৰচেচিঙত আপোনাৰ প্ৰফিচিয়েঞ্চি বা পাৰদৰ্শিতা থাকিব লাগিব এটলিষ্ট বেচিক কম্পিউটাৰ এপ্লিকেশ্যনছবিলাকৰ ওপৰত তাৰপাছত তৃতীয়তে আপোনাৰ মিনিমাম 6 মান্থছৰ কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব যেনে ধৰক DCA PGDCA এইবিলাকৰ যিকোনো আপুনি ডিপ্ল'মা থাকিব লাগিব ইয়াৰ বাবে আপোনাৰ বয়স কিমান হ'ব লাগিব 2020 চনৰ 1 জানুৱাৰীত আপোনাৰ 18 বছৰ বয়সৰ পৰা 44 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব যদি আপুনি স্পেচিয়েল কেটেগৰী ভিতৰত পৰে তেতিয়াহ'লে আপোনাৰ 5ৰ পৰা 3 বছৰ বয়সলৈকে ৰিলেক্সেশ্যন থাকিব কেনেকৈ এপ্লাই কৰিব ইয়াৰ কাৰণে আপুনি বৰপেটা .assam.gov.in বা http://neog.assam.gov.in/borpeta.com last date or agote apply koribo lagibo